এইটো প্লাষ্টিকৰ বেগ আৰু এইটো ইয়াত ভৰালোঁ দেখিছেনে এমোনা এমোনা কালি খালী কৰা হৈছে আজি সেইকাৰণে কম দেখিছে এনেকৈ প্লাষ্টিকবোৰ এটা বেগত ভৰাই কি কৰোঁ দেখুৱাই আছোঁ এইখিনি চাওক এইখিনি পুৰি পেলাওঁ পুৰি পেলাওঁ হয় কিন্তু পুৰাৰ পিছত পুৰাৰ পিছত ইয়াত যিখিনি ধোঁৱা ওলায় সেই ধোঁৱাখিনি কিন্তু সাংঘাতিক স্বাস্থ্যৰ কাৰণে উপকাৰী আমি বাহনিৰ মাজত পৰহি আৰু লগাই থৈ ইয়াত আমি আঁতৰি গুচি যাওঁ সেই ধোঁৱাটো যিমান দূৰলৈ যায় সিমান দূৰত্বত আচলতে মানুহ কম বাৰু নাই মানুহ সেইকাৰণে এনেকুৱা জেগাত আহি পুৰি পেলাওঁ সেই পলিটিনখিনি দেখিছেনে হেল্ল' ফ্ৰেণ্ডছ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ সিদ্ধান্ত মৰ্মে ঊনৈছশ তেসত্তৰ চনৰ পাঁচ জুন তাৰিখৰ পৰা বিশ্ব পৰিৱেশ দিৱসটো পালন কৰি অহা হৈছে আজি বিশ্ব পৰিৱেশ দিৱস পাঁচ জুন আমি সকলোৱে দিৱস পালন কৰি আহিছোঁ আৰু এই দিনটোত আমি গছপুলি ৰোপণ কৰোঁ আচলতে এই দিনটোতে নহয় আমি গছপুলি এনেও ৰুব লাগে সপ্তাহত প্ৰায় এদিন হ'লেও পাঁচটা গছপুলি কমেও ৰুব লাগে হয় সেইটো আমি সকলোৱে জানো কিন্তু গছপুলি কিয় ৰুৱে কল কাৰখানা মটৰ গাড়ীৰ পৰা ওলোৱা ধোঁৱা এই সকলোবিলাক আমাৰ জীৱ জন্তুৰ কাৰণে বহুত ক্ষতিকাৰক আমি সকলোৱে জানো আৰু এই ভাৰসাম্যতা ৰক্ষা কৰিবৰ কাৰণে আমাক গছ গছনিৰ প্ৰয়োজন কিন্তু গছ গছনি আমাৰ যথেষ্ট কটা হৈছে তাৰ পৰিৱৰ্তে তাৰ দুই তিনি গুণ আমি গছপুলি ৰোপণ কৰিব পাৰিছোনে তাৰোপৰি যদি পলিথিন পৰি থাকে চাওক আপোনালোকক দেখুৱাই আছোঁ এনেদৰে যদি পলিথিন য'তে ত'তে পৰি থাকে আৰু আমি পলিথিনতে সকলো বস্তু দোকান বজাৰ কৰাৰ পৰা ধৰি সকলো কাম কৰোঁ এই পলিথিন যদি আমি বৰ্জন কৰিব নোৱাৰোঁ আমাৰ গছপুলি যিমানেই ৰুৱক কেতিয়াও আমি এখন প্ৰদূষণমুক্ত সমাজ নাপাওঁ পলিথিন বৰ্জন কৰিবলৈ হ'লে পলিথিনৰ কাৰখানা বন্ধ কৰিব লাগিব চৰকাৰে নহ'লে পলিথিন ওলায়েই থাকিব মাজতে দিছিলে নহয় বেলেগ মোনা কিন্তু কেইদিন দুদিনলৈ মাত্ৰ পলিথিনতে সকলো বস্তু নিমখৰ পেকেট গাখীৰৰ পেকেট বিস্কুটৰ পেকেট বিস্কুট ঘৰলৈ যোৱা আনিবই কি বস্তু পলিথিন নোহোৱাকৈ আমাৰ ব্যৱহাৰ কৰা হৈছে গতিকে আগ ধৰি পলিথিনৰ কাৰখানা বন্ধ কৰিব লাগিব তাৰপিছতহে প্ৰদূষণমুক্ত হ'ব এয়া চাওক কিমান গছপুলি আমাৰ ৰোৱা আছে আৰু সৰু সৰু পুলি ৰোৱা আছে সেয়াও দেখুৱাম আজি ৰোৱা পুলিটোও দেখুৱাম আপোনালোকক আপোনালোকক ভিডিঅ' আকাৰে মই দেখুৱাইছোঁ কিমান গছপুলি আমাৰ বাৰীত ৰোপণ কৰি থোৱা হৈছে দেখুৱাই আছোঁ চাওক দেখিছেনে আৰু প্লাষ্টিকৰ বিষয়ে আপোনালোকক দেখুৱালৈ কি কৰোঁ কাৰণ প্লাষ্টিক নোহোৱাকৈ নোৱাৰোঁ দোকানত দিব আনিবই লাগিব দিলে আনিবই লাগিব নাইকিয়া হ'লে ক'ৰ পৰা আনিম নহয় জানো যেনেকৈ মদ নাখাবি গ'লে খাবই কিন্তু মদ যদি প্ৰকৃততে নাইকিয়া হয় তেতিয়াহ'লে ক'ৰ পৰা খাব গতিকে গুৰিত পানী দিব লাগিব গুৰিত পানী দিলেহে আচলতে গা গছডাল আগলৈকে ধুনীয়াকৈ পাত চাত ওলাই ধুনীয়াকৈ গছডাল হ'ব আপোনালোকে কি কয় জনাব নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ